मानव देहर पंच इंद्रियर भर अपरिहार्य अंग चकु। এই চকু দুটিৰ দ্বাৰাই আমি ধুনীয়া পৃথিৱীখনৰ সৌন্দৰ্য উপভোগ কৰিবলৈ সক্ষম হওঁ। সেয়েহে আমি আমাৰ চকুযুৰিৰ বিশেষ যতন লোৱা উচিত। কিন্তু দৈনন্দিন প্ৰযুক্তিগত বিষয়ত ব্যস্ত থকাৰ ফলত আমাৰ চকুৰ জিৰণিৰ কথা পাহৰি পেলাওঁ, যাৰ ফলত আমাৰ চকুযুৰিৰ বিভিন্ন সমস্যা হোৱা দেখা যায়। সেয়েহে চকুযুৰি ভালে ৰাখিবলৈ উপযুক্ত আহাৰ গ্ৰহণ কৰাটো প্ৰয়োজন। ইয়াৰ বাবে ভিটামিন এ, ভিটামিন কে, লিউটিন আদি প্ৰচুৰ পৰিমাণে গ্ৰহণ কৰিব লাগে। সেউজীয়া শাক পাচলি, বিশেষকৈ গাজৰ খোৱাটো খুব জৰুৰী। বাদামজাতীয় খাদ্যসমূহ চকুৰ ৰেটিনাৰ কাৰণে ভাল। চকুৰ কাৰণে ঠাণ্ডা পানী বৰ উপকাৰী। চকুযুৰিক উজ্জ্বল আৰু ঠাণ্ডা কৰি ৰাখিবলৈ দিনটোত কেইবাবাৰো চকুযুৰিত ঠাণ্ডা পানী ছটিয়াব লাগে। বহু সময় ধৰি মোবাইল, টিভি, কম্পিউটাৰ চাই থকাৰ মাজত কমেও পাঁচ মিনিট সময় চকুযুৰিক জিৰণি দিয়াটো প্ৰয়োজন। কেতিয়াবা চকুত ধূলিমাকতি পৰিলে কেতিয়াও মোহাৰিব নালাগে, তাৰ পৰিৱৰ্তে পৰিষ্কাৰ পানীৰে চকুটো ধুই দিব লাগে। মাজে সময়ে তিয়হ সৰু সৰুকৈ চকলিয়াই চকুৰ পতাত দিলেও চকুযুৰি সতেজ হয়। পৰাপক্ষত চকুৰ ব্যায়াম কৰাটো খুব ভাল। বাহিৰলৈ ওলাই গ'লে প্ৰখৰ ৰ'দৰ পৰা চকুযুৰিক সুৰক্ষা দিবলৈ ছানগ্লাছ পিন্ধিহে বাহিৰলৈ ওলাব লাগে। দিনটোৰ ব্যস্ততাৰ অন্তত ৰাতি আমি কমেও আঠ ঘণ্টা শোৱাটো উচিত। এনেধৰণে বিভিন্ন উপায়েৰে আমি চকুযুৰিৰ যতন লৈ বিভিন্ন ৰোগৰ পৰা চকুযুৰিক সুৰক্ষা প্ৰদান কৰিব পাৰোঁ। গুৱাহাটীৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ।